দিয়া নমস্কাৰ সমগ্ৰ দৰ্শকলৈ স্বাগতম জনাই আজিৰ অনুষ্ঠান আৰম্ভ কৰিব ওলাইছো প্ৰিয় দৰ্শক আপোনালোকে জানে প্ৰতি দেওবাৰে আমি গ্ৰন্থ কথাৰ ফেচবুক পেজত সাহিত্য সম্পৰ্কীয় বিভিন্ন কথাৰ ওপৰত আলোচনা কৰো আৰু আমি এতিয়া কথা পাতি আছো বিভিন্ন কলেজ মহাবিদ্যালয়ৰ আৰু বিশ্ববিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলৰ লগত যুৱ প্ৰজন্মৰ লগত গ্ৰন্থ আৰু যুৱ প্ৰজন্মৰ মাজত যি সম্পৰ্ক সেই সম্পৰ্কটো শিথিল হৈছে নেকি বা প্ৰযুক্তিবিদ্যাই এই সম্পৰ্কটো কিবা আউল লগাইছে নেকি নৱ প্ৰজন্মৰ মানসিকতা চিন্তাধাৰা এইবোৰ জানিবলৈ আমি চেষ্টা কৰিছো যিমান পাৰো কলেজ বিশ্ববিদ্যালয় ছাত্ৰ ছাত্ৰীসকলৰ লগত যোগাযোগ কৰিবলৈ আৰু তেখেতসকলৰ মনৰ কথা জানিবলৈ আৰু আজিও আমি সেই বিষয়ে আলোচনা কৰিম গ্ৰন্থ আৰু যুৱ প্ৰজন্ম সো আজিৰ আলোচনাত ভাগ ল'বলৈ অসমৰ বিভিন্ন ঠাইৰ পৰা বিভিন্নজন যুৱ প্ৰজন্মৰ প্ৰতিনিধি আমাৰ মাজত উপস্থিত হৈছে আৰু তেখেতসকলৰ নিজৰ পৰিচয়টো নিজেই দিব আজি মই প্ৰথমতে অনুৰোধ কৰিছো বেদান্ত বিকাশ শৰ্মা আপুনি অকমান নিজৰ পৰিচয়টো দিবলৈ নমস্কাৰ আজি এই ফেচবুক লাইভ শ্ব'ৰ পৰাই আপোনাক সকলোকে ধন্যবাদ জ্ঞাপন কৰিছো যে আমাৰ নিচিনা উঠি অহা নৱপ্ৰজন্মক এনেকুৱা এখন মঞ্চ প্ৰদান কৰিছে য'ত আমি নিজৰ মত প্ৰকাশ কৰিব পাৰো আৰু সকলোকে ধন্যবাদ মই বেদান্ত বিকাশ শৰ্মা ডক্টৰ বীৰেন কুমাৰ বৰুৱা মহাবিদ্যালয়ৰ ভূগোল বিভাগৰ প্ৰথম ষান্মাসিকৰ এগৰাকী ছাত্ৰ হয় বেদান্ত ধন্যবাদ অনুষ্ঠানত স্বাগতম জনাইছো এইবাৰ মই বনশ্ৰীক অনুৰোধ কৰিছো বনশ্ৰীয়ে যাতে নিজৰ বিষয়ে দুআষাৰ কৈ দিয়ে আৰু আপোনাক এই আমাৰ শ্ব'ত স্বাগতম জনাইছো নমস্কাৰ গ্ৰন্থকথাৰ সৈতে জড়িত প্ৰতিগৰাকী দৰ্শকলৈ মই শুভ সন্ধিয়া জনাইছো মোৰ নাম বনশ্ৰী শৰ্মা মোৰ ঘৰ মঙ্গলদৈত কিন্তু মই বৰ্তমান গুৱাহাটীৰ বিবৰুৱা কলেজৰ পৰা স্নাতকত উত্তীৰ্ণ হলো স্নাতক অসমীয়া বিভাগৰ আছিলো মই আৰু মোৰ বিষয়ে পৰিচয় সুন্দৰ পুনৰবাৰ স্বাগতম জনাইছো এইবাৰ মই আহিছো দীক্ষিতা কোঁৱৰৰ ওচৰলৈ দীক্ষিতা অকমান নিজৰ বিষয়ে যদি কৈ দিয়ে নমস্কাৰ পোনপ্ৰথমে মই দৰ্শকৰ লগতে গ্ৰন্থকথাৰ সৈতে জড়িত সকলোকে মই ধন্যবাদ আৰু শুভেচ্ছা জনাইছো এই ধুনীয়া পদক্ষেপটি চলাই নিয়াৰ বাবে আৰু ধন্যবাদ জনাইছো আমাক এইকণ সুযোগ সুবিধা দিয়াৰ বাবে আমাৰ কথাবোৰ উপস্থাপন কৰিবৰ বাবে মই দীক্ষিতা কোঁৱৰ আৰু মই বৰ্তমান তেজপুৰ বিশ্ববিদ্যালয়ৰ গণসংযোগ আৰু সাংবাদিকতা বিভাগৰ এগৰাকী ছাত্ৰী সুন্দৰ দীক্ষিতা তোমাকো আমাৰ অনুষ্ঠানত স্বাগতম জনাইছো এইবাৰ মই আহিছো গাৰ্গীৰ কাষলৈ গাৰ্গীক